মহাপ্রলয় সমাগত পাপ বৰষুণ ভূমিস্খলন অনিবাৰ্য জীৱন জীৱিকালৈ নামিব কাল অমানিশা নমস্কাৰ মই উৎপল অসম সন্মুখীন হবলৈ গৈ আছে এক অনিবাৰ্য দুৰ্যোগৰ ডিমা হাছাত প্ৰকৃতিৰ সৃষ্টি কৰা তাণ্ডৱে আতংকিত কৰি তুলিছে অসমবাসীক ঠিক তেনে সময়তে জানি বুজি অসমৰ মূৰৰ ওপৰত স্থাপন কৰিবলৈ লোৱা হৈছে এটা বৃহৎ জলপ্ৰপাত দিল্লীত যেন এই ঘোষণাই কৰিলে কেন্দ্ৰীয় জলশক্তি মন্ত্ৰী গজেন্দ্ৰ সিং শেখাৱতে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে সোমবাৰে ঘোষণা কৰে যে ভাৰত চৰকাৰে অৰুণাচল প্ৰদেশত নিৰ্মাণ কৰিব দেশৰ দ্বিতীয় বৃহৎ নদীবান্ধটো অৰুণাচল প্ৰদেশৰ ইংকঙত নিৰ্মাণ কৰা হ'ব এই বৃহৎ নদীবান্ধ ব্যয় কৰিব 50,000 কোটি টকা কেন্দ্ৰীয় মন্ত্ৰীগৰাকীৰ মতে চীনৰ কূটনীতিক ৰুধিবলৈ নিৰ্মাণ কৰা হ'ব এই বৃহৎ নদীবান্ধ যি বান্ধে ধৰি ৰাখিব 10 বিলিয়ন কিউবিক মিটাৰ পানী কেন্দ্ৰীয় মন্ত্ৰীগৰাকীৰ এই ঘোষণাই স্বাভাৱিকতে আতংকিত কৰি তুলিছে অৰুণাচল প্ৰদেশৰ নামনিত বসবাস কৰা অসমৰ জনসাধাৰণক কিয়নো নদী বান্ধে অসমত প্ৰতি বাৰিষা কি পৰিস্থিতিৰ সৃষ্টি কৰি আহিছে তাৰ প্ৰমাণ আকৌ এবাৰ দিলে কপিলী জলবিদ্যুৎ প্ৰকল্পই মাত্ৰ 275 মেগাৱাট বিজুলী শক্তি উৎপাদন হোৱা কপিলীৰ পানী এৰি দিয়াৰ ফলতে এতিয়া নগাঁও জিলাৰ কামপুৰৰ বিস্তীৰ্ণ অঞ্চল বানত বুৰ গৈ আছে মাত্ৰ 275 মেগাৱাটৰ বান্ধৰ পৰা সৃষ্টি হোৱা এই প্ৰলয়ৰ মাজতেই আগষ্ট মাহৰ পৰা বিজুলী উৎপাদনৰ বাবে সাজু কৰা হৈছে নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পক 2,000 মেগাৱাট বিজুলী প্ৰতিদিনে উৎপাদন কৰিব নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পই কিন্তু উৎপাদনৰ বাবে সাজু হোৱাৰ সময়তে নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পক লৈ বহু উদ্বেগজনক তথ্য পোহৰলৈ আহিছে কেন্দ্ৰীয় বিদ্যুৎ প্ৰাধিকৰণৰ এটা দলে যোৱা এপ্ৰিল মাহত পৰিদৰ্শন কৰিছিল নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্প এই পৰিদৰ্শনৰ সময়ত দলটোৱে দেখিবলৈ পায় যে যি দুটা ইউনিটৰ উৎপাদন প্ৰথমতে আৰম্ভ কৰিবলৈ লোৱা হৈছে সেই ইউনিট দুটাৰ গাৰ্ডৱাল পানীৰ হেঁচাত খহি পৰিছিল বিদ্যুৎ প্ৰাধিকৰণৰ দলটো নদীবান প্ৰকল্পস্থলীত উপস্থিত হোৱা সময়ত গাৰ্ডৱালৰ মেৰামতি চলি আছিল সেইবাবেই বিদ্যুৎ প্ৰাধিকৰণে এক ভয়াৱহ ভৱিষ্যতৰ ইংগিত দি কয় যে বাৰিষা কালত পানীৰ অতিৰিক্ত হেঁচা এই গাৰ্ডৱালৰ ওপৰতে পৰিব গতিকে গাৰ্ডৱালে পানীৰ অতিৰিক্ত হেঁচা বহন কৰিব পাৰেনে নাই সেয়া সুকীয়া বিশেষজ্ঞ সমিতিৰ হতুৱাই পৰীক্ষা কৰা উচিত নদীবান্ধৰ সুৰক্ষাৰ দিশটো পুনৰীক্ষণ বাৰিষাৰ আগেয়ে সমাপ্ত কৰিবলৈ NHPCক নিৰ্দেশ দিয়া হৈছিল কিন্তু নদীবান্ধ কৰ্তৃপক্ষই আজিও সেই কাম কৰা নাই আৰু তেনেকৈয়ে আগষ্টৰ পৰা বিদ্যুৎ উৎপাদনৰ কাম আৰম্ভ কৰিবলৈ আগবাঢ়িছে কেৱল সেয়াই নহয় কেন্দ্ৰীয় বিদ্যুৎ প্ৰাধিকৰণৰ প্ৰতিবেদনত উল্লেখ কৰা হৈছে আন এক পৰামৰ্শ সেয়া হ'ল পানীৰ গতি সলাবলৈ যি 5টা সুৰংগ নিৰ্মাণ কৰা হৈছে তাৰ দেৱালসমূহে পানীৰ ভাৰ সহিব পাৰেনে নোৱাৰে সেই বিষয়েও পুনৰ অধ্যয়নৰ পোষকতা কৰিছে কেন্দ্ৰীয় বিদ্যুৎ প্ৰাধিকৰণে কিন্তু অসমৰ বিশেষজ্ঞৰ প্ৰতিবেদনক বুঢ়া আঙুলি দেখুৱাই যি কেন্দ্ৰীয় চৰকাৰে নদী বান্ধৰ নিৰ্মাণ সম্পূৰ্ণ কৰিলে সেই চৰকাৰে যে বিদ্যুৎ প্ৰাধিকৰণৰ পৰামৰ্শক গুৰুত্ব দিব তেনে আশা নকৰাই ভাল কেন্দ্ৰীয় চৰকাৰক লাগে কেৱল বিদ্যুৎ আৰু তাৰ বাবেই সুৰক্ষা ব্যৱস্থা নকৰাকৈ আগষ্টৰ পৰা আৰম্ভ কৰিব উৎপাদন কেৱল নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পই নহয় অৰুণাচল প্ৰদেশৰ দিবাং ভেলীত নিৰ্মাণ কৰিবলৈ লৈছে 2,880 মেগাৱাট বিদ্যুৎ উৎপাদন কৰিব পৰা দেশৰ বৃহত্তম নদীবান্ধ অৰ্থনৈতিক পৰিক্ৰমা বিভাগৰ কেবিনেট কমিটিয়ে ইতিমধ্যে এই প্ৰকল্পৰ বাবে প্ৰয়োজনীয় ধনৰ ক্ষেত্ৰত অনুমোদন দিছে ইয়াৰ পাছত অৰুণাচল প্ৰদেশৰ ইংকঙত নিৰ্মাণ কৰিব দেশৰ দ্বিতীয় বৃহত্তম নদীবান্ধ নামনি সোৱণশিৰিকে ধৰি এইদৰে অসমবাসীৰ মূৰৰ ওপৰত নিৰ্মাণ কৰা হ'ব দেশৰ ভিতৰত বৃহৎ 3টাকৈ নদীবান্ধ মাত্ৰ 275 মেগাৱাটৰ এটা নদীবান্ধে নগাঁৱৰ প্ৰান্তে প্ৰান্তে বিভীষিকাৰ সৃষ্টি কৰাৰ পাছত অসমবাসীৰ মূৰৰ ওপৰত নিৰ্মাণ কৰিবলৈ লোৱা 3টা বান্ধে কি প্ৰলয়ৰ সূচনা কৰিব পাৰে সেয়া আপুনি এবাৰ মাথো কল্পনা কৰক তাৰ পাছত ভাবি চাওক কি এক বিপৰ্যয়ৰ সন্মুখীন হ'বলৈ গৈ আছে অসম।